প্ৰাইম ডিবেট স্বাগতম জনাইছোঁ আৰু নিৰ্বাচনৰ ফলাফল হ'লে মাজত মাত্ৰ তিনিটা দিন একত্ৰিছ তাৰিখ আজি এক দুই তিনি চাৰি তাৰিখে ৰাতিপুৱাৰ ওপৰত মই সাত বজাতে ফলাফল ল'বলৈ ছয় বজাতে অনুষ্ঠান আৰম্ভ কৰিম আৰু তাৰ পূৰ্বে কাইলৈ পাঁচ বজাত একজিট প'ল লৈ আহিম কিন্তু তাৰ প্ৰাকখনৰ চৰ্চা আমি কৰিবলৈ বহিছোঁ মোৰ সৈতে আমি বিভিন্ন সমষ্টিৰ কথা পাতিলোঁ শেষ ৰাউণ্ড আমি কথা পাতিব বিচাৰিছোঁ অসমৰ এফালৰ পৰা সমষ্টিসমূহ আমি বিভিন্ন প্ৰাৰ্থী দলৰ নেতা দলৰ প্ৰচাৰ অভিযানত অংশ লোৱা ব্যক্তিসকলৰ সৈতে কৰিলোঁ আজি মোৰ সৈতে সংযুক্ত হৈ আছে ভাস্কৰ বৰুৱা ডাঙৰীয়া কংগ্ৰেছৰ বিধায়ক স্বাগতম জনাইছোঁ তিতাবৰৰ বিধায়ক মোৰ সৈতে সংযুক্ত হৈ আছে ৰূপক শৰ্মা ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক নগাঁৱৰ স্বাগতম জনাইছোঁ ৰূপক শৰ্মা ডাঙৰীয়া মোৰ সৈতে তেজপুৰৰ প্ৰাৰ্থী আম আদমী পাৰ্টীৰ ঋষিৰাজ কুন্দিন্য সংযুক্ত হৈ আছে আপোনাকো স্বাগতম জনাইছোঁ আৰু ষ্টুডিঅ'ত মোৰ সৈতে তিনিজন অতিথি আছে মই আপোনালোককো স্বাগতম জনাব বিচাৰিছোঁ যে মোৰ সৈতে মমিনু লাল ডাঙৰীয়া আছে মোৰ সৈতে সংযুক্ত হয় আৰু তিনিওটা দলৰ প্ৰতিনিধিৰ সৈতে মই কথা বতৰা পাতিম কিন্তু নিৰ্বাচনৰ প্ৰক্ষাপত কি হ'ব কেইবাটাও বিষয় চৰ্চা ওলাই আহিছে সেই বিষয়কেইটা আমি প্ৰথমতে কৈ আহিছোঁ যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি কালিৰে পৰা আমি দেখিছোঁ যে যি তেওঁৰ ধ্যান কন্যাকুমাৰী তাৰ চলাই আছে ধ্যান চলাই আছে আৰু ইয়াৰ বিৰুদ্ধে কংগ্ৰেছে অভিযোগ দিছে কিন্তু এই বিষয়টো এতিয়ালৈকে স্পষ্ট হোৱা নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মহাত্মা গান্ধীকেন্দ্ৰিক বক্তব্যক লৈ দেশজুৰি বিতৰ্ক হৈছে চৰ্চা হৈ আছে সেইটো এটা গুৰুত্বপূৰ্ণ কথা শেষ মুহূৰ্তত কাইলৈ যি পৰ্যায় আছে কাইলৈ পৰ্যায়ৰ নিৰ্বাচনটোত কোন জিকিব এই কথা এনেধৰণৰ এটা ব্যাখ্যা দাঙি ধৰিবলৈ চেষ্টা কৰা হৈছে যে কাইলৈ পৰ্যায়টোত যিয়ে নিৰ্বাচনত জয়লাভ কৰে বা কাইলৈ পৰ্যায়টোত নিৰ্বাচনত বেছিভাগ এখন যাৰ দখললৈ যায় তেওঁলোকৰ পথ মসৃণ হ'ব নেকি এইটো এটা গুৰুত্বপূৰ্ণ ব্যাখ্যা এই মুহূৰ্তত চলি আছে কিন্তু এক বিষয় হৈছে যে এই সপ্তম যিটো অন্তিম পৰ্যায়ৰ ভোটগণনা ভোটগ্ৰহণ হ'ব এই ভোটগ্ৰহণত ভাৰতীয় জনতা পাৰ্টীৰ অৱস্থা সিমান শক্তিশালী নহয় নেকি বিৰোধীৰ ভাল হয় নেকি এটা পৰ্যায়ক্ৰমে দেখিবলৈ পোৱা গৈছিল যে ভাৰতীয় জনতা পাৰ্টীৰ বাবে প্ৰয়োজনীয় আসনসমূহ প্ৰথম দ্বিতীয় তৃতীয় পৰ্যায়ত সেই সমাপ্ত কৰি বিৰোধীৰ দখলত থকা আসনসমূহত যুঁজ দিছে নেকি এইকেইটা গুৰুত্বপূৰ্ণ কথা হ'ব গতিকে মই মোহিনলাল ডাঙৰীয়া আলুদিন আহমেদ ডাঙৰীয়া আৰু তুলাম গগৈ ডাঙৰীয়া তিনিওজনকে স্বাগতম জনাইছোঁ চৰ্চা কৰিম কিন্তু মই প্ৰথমেই আৰম্ভ কৰিব বিচাৰিছোঁ নগাঁৱৰ পৰা ৰূপ শৰ্মা ডাঙৰীয়া মোৰ সৈতে সংযুক্ত হৈছে ৰূপ শৰ্মা ডাঙৰীয়া নগাঁও আসনখন বিভিন্ন ব্যাখ্যা ওলাইছে যে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী জয়ী হ'ব নোৱাৰিব কংগ্ৰেছে প্ৰদূপলৈ শেষ হাঁহি মাৰিব তাত এ আই ডি এফৰ প্ৰাৰ্থীজনে বিশেষ ভোট নেপালে সংখ্যালঘু লোকসকলে এইবাৰ সদল বোলে কংগ্ৰেছক ভোট দিছে ভোটৰ বিভাজন হ'বলৈ দিয়া নাই তাৰ বিপৰীতে আকৌ আপোনালোকৰ শিবিৰৰ পৰা যিবোৰ খবৰ ওলাই আছে তাৰ ভিতৰত কৈছে যে ভাৰতীয় জনতা পাৰ্টীয়েও যথেষ্ট সংখ্যক এইবাৰ সংখ্যালঘু ভোট পাব অন্ততঃ যোৱাবাৰ যিমান ভোট পাইছিল তাতকৈ দুগুণকৈ সমষ্টিসমূহত পাব এই কথাটো কোৱা হৈছে আৰু কংগ্ৰেছ আৰু এ আই ডি এফৰ সংখ্যালঘু ভোট বিভাজন হ'লে মাজতে সুৰেশ বৰা জিকি যাব তেনে বাক্য আছে কিন্তু সমষ্টিটো জটিল আৰু এইবাৰ ডিলিমিটেশ্যনে আৰু ইয়াক জটিল কৰি তুলিলে নগাঁৱত ভাৰতীয় জনতা পাৰ্টীৰ বাবে ৰূপক শৰ্মা ডাঙৰীয়া আপোনাৰ নিৰ্বাচন খেলাৰ অভিজ্ঞতা আছে বিগত নিৰ্বাচনত কংগ্ৰেছে যথেষ্ট যুঁজ দিছে নাই আচলতে আপুনি কৈছে এটা কথা যে সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পাছত সমষ্টিটো কিছু জটিল জটিল অৰ্থাৎ এইটোতো সকলোৱে গম পায় যে ইয়াত প্ৰায় তিন লাখতকৈ বেছি সংখ্যালঘু ভোটাৰ বেছি হয় এতিয়া কথাটো হৈছে আৰু তিনিটা দিনৰ পিছত গম পামেই কিন্তু নগাঁৱৰ চিটটো ইতিমধ্যে এটা কথা মই ক'ব পাৰোঁ যে আমি অলপতো প্ৰত্যাহ্বান আছে মই মই আকৌ কৈছোঁ যে তিন লাখ ভোট যেতিয়া বেছিকৈ থাকিব যে আমাৰ সংখ্যালঘু ভোটাৰ কিমান পৰ্যন্ত মানে কিমান শতাংশ আহিছে আমাৰ যিটো হিচাপ সেই হিচাপত যদি আমি আমি যদি পাইছোঁ তেনেহ'লে আমি জিকিম সেইখিনি আমাৰ দৃঢ় বিশ্বাস আছে কাৰণ আঠটা সমষ্টিৰে গঠিত নগাঁও লোকসভা সমষ্টি চাৰিটা সমষ্টিত নগাঁও বটদ্ৰবা সমষ্টি ৰহা সমষ্টি জাগিৰ সমষ্টি আৰু মৰিগাঁও সমষ্টি এই চাৰিটা সমষ্টিত যিহেতু আমাৰ বিধায়ক আছে আৰু এই চাৰিটা সমষ্টিত আমি এটা ভাল লিড ল'বলৈ সক্ষম হ'ম এইটো দুই বা আঢ়ৈ লাখ তাতকৈ হয়তো বেছি হ'ব পাৰে বাকী কথাটো হৈছে কি যে আমি একে মিনিমাম হ'লেও আমাক কৈছোঁ আপোনাৰ আঢ়ৈ লাখৰ টকা লীড থাকিব তাৰপিছত যিটো আমাৰ বাকী চাৰিটা চামগুৰি ঢিং লাহৰিঘাট আৰু ৰূপহী এই চাৰিটাত আমাৰ মানে এটা ভোটটো বিজেপিৰ থাকিবই সেইটো বিজেপি থাকেই তাৰ বাহিৰেও কিছু ভোট আমি আশা কৰিছোঁ যিটো ভোট পুনৰবাৰ কৈছোঁ যে মই যোৱাবাৰ যেতিয়া মই এছ এমবলি ইলেকশ্যন খেলিছিলোঁ একৈছত মানে পোন্ধৰ শতাংশ ভোট এটা আমি সংখ্যালঘুৰ পৰা পাইছিলোঁ কিন্তু এইবাৰ আমি আশা কৰিছোঁ যে চৰকাৰখন যিধৰণে যোৱা সময়ছোৱাত কাম কৰিছে আৰু বিশেষকৈ সংখ্যালঘুৰ ঠাইসমূহত যিধৰণে তেওঁলোকৰ সুবিধাসমূহ প্ৰদান কৰিছে সেই হিচাপত তেওঁলোকে যদি ভাবে যে আমাৰ এই সুবিধাখিনি আমি যিহেতু আগতে বিজেপিৰ ভোট দিয়া নাছিলোঁ যদি আমি দিওঁ গতিকে সেইধৰণৰ হ'লে হয়তো আমি আশা কৰিছোঁ সুৰেশ বৰা ডাঙৰীয়া তেওঁৰ ইয়াত জিকাটো সম্ভৱপৰ হ'ব এটা গুৰুত্বপূৰ্ণ ব্খা কৰিছে সংখ্যালঘু ভোটৰ ওপৰত আপোনালোকৰ যথেষ্ট আশা আছে কিন্তু যোৱা সময়ছোৱাত আপোনালোকৰ দলৰ বিভিন্ন নেতাই সংখ্যালঘু লোকসকলক ইমান দুচত আছিল কৰাৰ পাছতো ভোট দিবনে চাওক প্ৰথম কথা হৈছে কি এইবাৰ ইলেকশ্যন দেখা পাইছে এইবাৰ ইলেকশ্যনটোত গতিকে অসমত যেতিয়া নিৰ্বাচনৰ সময় সেইধৰণৰ কোনো বাতাবৰণ নাই এইবাৰ ইলেকশ্যনটো আমি উন্নয়নৰ পক্ষত খেলিছোঁ অনলি ডেভলপমেণ্ট লাহৰিঘাটত যেতিয়া আমি কেম্পেইনিং কৰিছিলোঁ মাননীয় মন্ত্ৰী বিজু হাজৰিকা ডাঙৰীয়াই স্পষ্ট কৰিছে যে গৰাখনীয়া ৰোধ কোনে কৰিলে আজি এই মাথাউৰি বনোৱাই এম্বেপমেণ্ট বনাই তাৰ ওপৰত চি চি ব্লকৰ ৰাস্তা বনাই আজি মায়ঙৰ পৰা নৰ্দললৈকে এক দীঘলীয়া পথ এক ৰাস্তাও বনালে লগতে বানপানীৰ পৰা মুক্ত কৰিলে আৰু সেই ধৰণৰ উন্নয়নৰ কথা বতৰাবিলাক আমি যেতিয়া গৈছোঁ বিভিন্ন ধৰণৰ সভাত যেতিয়া আমি কৰিছোঁ এটা কথা কৈছে যে আমি কংগ্ৰেছক বহু বছৰ ধৰি আমি ভোট দি আছিলোঁ কংগ্ৰেছে কেৱল আমাৰ পৰা ভোট লয় তাৰ আমাক কিন্তু কোনো ধৰণৰ আমাক সহায়ো নকৰে আৰু বিপদোতো আমাৰ ওচৰত নাচাবে কিন্তু এইবাৰ আপোনালোকে যেতিয়া সহায়টো আৰু কংগ্ৰেছে কি কৰিব কংগ্ৰেছৰ তিনিজন শক্তিশালী নেতা নজৰুল ইছলাম ইড্ৰিছআালিকে ধৰি তিনিওজনে নিজৰ ঘৰবাৰী হেৰুৱাই নগাঁও টাউনত মাটি বাৰী কিনি আছে লাহৰি ঘাট সমষ্টিত গতিকে আৰু তেওঁলোক তিনিজনে তিনিজন সহায় কৰিব পৰা অৱস্থাত তেওঁলোক নাই এইটো কথাটো স্পষ্ট নহ'লে নিজৰ ঘৰখন ৰাখিলে হ'লে নহয় এটা কথা এটা কথা আমি কওঁ যে আমি আমি তুষ্টিকৰণৰ ৰাজনীতি আমি কেতিয়াও নকৰোঁ আমি এটা কথাই সদায় কওঁ কাম কৰিছোঁ যেতিয়া ভোট দিয়ক ভৱিষ্যতে যেতিয়া কাম কৰিব লাগিব ভোট দিয়ক আৰু যি কাম কৰিছোঁ চকুৰ আগত দেখি আছে ইয়াতে বেলেগ কথা একোৱেই নাই আমি মিছা প্ৰতিশ্ৰুতি মিছা কথা আমি কেতিয়াও পোৱা নাইকিয়া আমি যদি আপুনি যদি চাই যে প্ৰধানমন্ত্ৰী আৱাস যোজনা যদি ঘৰ পাইছে সংখ্যালঘু ঠাইত বেছিকৈ পাইছে ৰেচন কাৰ্ড যদি পাইছে সংখ্যালঘু ঠাইত বেছিকৈ পাইছে গতিকে এই কথাবোৰ যদি বুজি পায় নিশ্চয় দিব আৰু যদি ধৰ্মীয় কথা বতৰা যদি আহি যায় তেনেহ'লে হয়তো ভোটটো হয়তো কম পৰে হয় আপুনি থাকক আমাৰ সৈতে সংযুক্ত হয় ৰূপক দাস ডাঙৰীয়াকৈ সংযুক্ত হৈছে মোৰ সৈতে স্বাগতম জনাইছোঁ আপোনাক আৰু ভাস্কৰ বৰুৱা ডাঙৰীয়া আছে আমাৰ সৈতে ভাস্কৰ বৰুৱা ডাঙৰীয়া কাইলৈ আমি এক্সিট প'ল লৈ আহিম এক লাখ চেম্পুল সমগ্ৰ দেশজুৰি অসমৰো চৈধ্যটা সমষ্টিৰ আমি একজিট প'ল কৰিছোঁ কাইলৈ সন্ধিয়া আমি জনাম তো তাৰ আগতে আপোনাৰ শেষ হিচাপ শুনিব বিচাৰিছোঁ আপোনালোকে সকলোৱে জানে আৰু মই নিজেও অনুভৱ কৰোঁ এটা খুব সুন্দৰ ইলেকশ্যন আমি পাৰ কৰিলোঁ এটা খুব ভাল পৰিৱেশত আমি এটা ইলেকশ্যন আমি পাৰ কৰিলোঁ আৰু তাৰ বাবে মই সমগ্ৰ অসমবাসীক মই ধন্যবাদ জনাইছোঁ সকলোৱে সহযোগ কৰিছে পাৰ্চেণ্টেজো আমাৰ ভাল আৰু ইতিমধ্যে আগতেও মই টকশ্বত মই কৈছোঁ যে আমি বিশেষকৈ আমাৰ যোৰহাট সমষ্টিলৈ আমি যথেষ্ট আমি আশাবাদী এগৰাকী ভাল প্ৰাৰ্থীক লৈ আমি আগবাঢ়িছোঁ আৰু ৰাইজৰ পৰা আমি খুব ভাল সঁহাৰি পাইছোঁ গতিকে যোৰহাটত লৈ পেলাই আমি আশাবাদী ঠিক তেনেকৈ ধৰণে আমাৰ আমি আশাবাদী হৈ আছোঁ নগাঁও আমি আশাবাদী হৈ আছোঁ ধুবুৰী আমি আশাবাদী হৈ আছোঁ কৰিমগঞ্জ ইভিন গুৱাহাটী আৰু ডিব্ৰুগড়তো আমি যদি ভাল ফলাফল দেখুৱাব পাৰোঁ তাত আচৰিত হ'বলগীয়া একো নাই কালি গতিকে আমাৰ চাৰি জুনত যি ফলাফল ঘোষণা হ'ব তাত আমি অধিক আগ্ৰহৰে বাট চাই আছোঁ আৰু ময়ো যিবিলাক মই মোৰ নিজৰ অনুমান মই যিখিনি কৰিছোঁ কিমানখিনি মই নিজকে জাজ কৰিব পাৰিলোঁ মানে গোটেই পৰিৱেশটো মই মোৰ নিজৰ বাবে এটা এইটো এটা ভাল পৰীক্ষা হ'ব মই নিজকে এইবাৰ মই বিচাৰি পাম যে মই কৰা অনুমানবিলাক সত্য আপুনি জানে যে আমি সদায় হিচাপ নিকাজ কৰিয়ে থাকোঁ সাংবাদিকসকলৰ ৰাজনৈতিক নেতাসকলৰ এইটো কামৰ দৰে হৈ পৰে কালি শেষবাৰৰ বাবে হিচাপ নিকাচ কৰি মই যিকেইজন ব্যক্তিলৈ কথা বতৰা পাতিলোঁ লগ পালোঁ আৰু ফোনে বা এনেধৰণেও সংযোগ কৰি কথা পাতিলোঁ তেওঁলোকে মোক দুটা ধৰণৰ কথা ক'লে এই দুটা কথাৰ ভিতৰত যোৰহাট আৰু কৰিমগঞ্জ সম্পৰ্ক সম্প সম্পৰ্কীয় সংখ্যালঘু ভোটাৰ কৰিমগঞ্জতো সংখ্যাগৰিষ্ঠ এইটোত কোনো দ্বিধা নাই বৃহৎ ডেৰ লাখতকৈ বেছি ভোট আছে কিন্তু যোৰহাটত যি সংখ্যক আছে যিমান কংগ্ৰেছে পাব বুলি ভাবি আছে সিমান নহয় মানে বিজেপিয়ে যিমান পাব বুলি হৈছে তাতকৈ কিছু বেছি পাইছে এই বেছি পাইছে বা পাব এই হিচাপটো ওলাই আছে এই কথাটো মানে বাকী সমষ্টিৰ নাজানো নগাঁও সদৰ সমষ্টিত মই সঠিকভাৱে ক'ব পৰা নাই এটা দুটা বিধানসভা সমষ্টিৰ বাহিৰে কিন্তু এই দুটা সমষ্টিত এই কথাটো মোক বহুকেইজনে কৈছে ভাস্কৰ বৰুৱা ডাঙৰে যোৰহাটটো আছে এইকাৰণে আপোনাক প্ৰশ্নটো সুধিছোঁ এটা হয় মই যোৱা বিগত যি ইলেকশ্যন হৈছিলে আমাৰ আমাৰ প্ৰচাৰৰ সময়ত মই লক্ষ্য কৰিছিলোঁ আৰু শেষত মই ঘূৰা ঘূৰি কৰি মই এইটো এটা এইটো এটা অনুভৱ কৰিলোঁ যে এইবাৰ যোৰহাটৰ প্ৰাৰ্থীগৰাকীক কোনো ধৰণৰ জাতি ধৰ্ম কোনো ধৰণৰ ভেদাভেদ নথকাকৈ কোনো সম্প্ৰদায় হিচাপে চিনাক্ত নকৰি সকলোৱে কিন্তু বিপুলভাৱে ভোট দিছে আৰু অতি আচৰিত মানে মই হৈছোঁ যে এইবাৰ আমাৰ বিৰোধী পাৰ্টীৰ বহুত মানুহে আমাক ভোট দিয়া বুলি আমাক কৈছে এজন ব্যক্তিয়ে আজি আমাক কৈছে যে এনেকৈ তেনেকৈ আমাৰ মোৰ সাতটা ভোট আছে মই সাতটা ভোটত আমুকক দিব বুলি আমাৰ প্ৰাৰ্থীগৰাকীক দিবৰ কাৰণে তেখেতে ঘৰৰ পৰা কৈ পঠাইছে আৰু বহুত দিন ধৰি তেওঁলোকে আমাৰ দলৰ পক্ষত তেওঁলোক নাছিল কিন্তু এইবাৰ এটা পৰিৱৰ্তনৰ হয়তো কিবা এটা মানুহৰ মনত জাগ্ৰত হৈছে আৰু প্ৰাৰ্থীগৰাকী যথেষ্ট এগৰাকী সবল প্ৰাৰ্থী যিয়ে নেকি জনতাৰ কথা খুব ভালকৈ সাংসদত ক'ব পাৰে আৰু এজন নিকা ব্যক্তি আৰু তাতে তৰুণ গগৈ ছাৰৰ নিচিনা এজন বৰণ্য ব্যক্তিৰ তেখেত ল'ৰা গতিকে গোটেইখিনি মিলি এবাৰ গোটেই মানুহে ভোট দিছে অকল মাইনৰিটি বা বাগিচাৰ মানুহ বুলি নহয় সকলো জাতি জনাবোৰ আপোনাৰ চাৰি তাৰিখে সেইটো চাবলৈ চেষ্টা কৰিম আপোনাৰ কান্ধত বৰ গুৰুত্বপূৰ্ণ দায়িত্ব আছে তৰুণ গগৈ পৰা এটা তৰুণ গগৈ ডাঙৰীয়া আৰু গৌৰৱ গগৈৰ প্ৰতি আপোনাৰ সমষ্টিৰ পৰা আপুনি কেনেধৰণে অৱদান আগবঢ়ায় আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক ঋষিৰাজ কুন্দ্ৰ ডাঙৰীয়া আপোনাৰ সৈতে আমি সংযুক্ত হ'ব বিচাৰিছোঁ তেজপুৰৰ পৰা আৰু কেনে সম্ভাৱনা থাকিছে সেই মুহূৰ্তত আপোনাৰ মন বা আপোনাৰ বক্তব্য কি মনত কিবোৰ কথা এতিয়া চলি আছে শেষ মুহূৰ্তত আমাৰ সমষ্টিত আমি এইবাৰ নতুন প্ৰাৰ্থী নতুন দল লৈ ৰাইজৰ সন্মুখলৈ আহিলোঁ ৰাইজে আমাক যথেষ্ট সঁহাৰি দেখুৱালে সঁহাৰিটো চাই পেলাই আমি আশাবাদী আৰু যিহেতু এটা নতুন দল আৰু এই দলটোৱে য'ত য'ত চৰকাৰ হৈছে সেইখিনি ঠাইত যথেষ্ট কাম কৰি দেখুৱাইছে আম আদমী পাৰ্টীয়ে অৰবিন্দ কেজৰিৱালৰ নীতি আদৰ্শ লৈ শিক্ষা স্বাস্থ্যৰ ক্ষেত্ৰত খুব বিপুল পৰিৱৰ্তন আনিবলৈ সক্ষম হৈছে দিল্লী আৰু পাঞ্জাৱত আৰু ইয়ালৈ আমাৰ দিল্লীৰ এডুকেশ্যন মিনিষ্টাৰো আহিলে আৰু পাঞ্জাৱৰ মুখ্যমন্ত্ৰীও আহিলে প্ৰচাৰৰ সময়ত গতিকে আমি আশাবাদী আৰু নতুন দল হিচাপে আমি যথেষ্ট আশা লৈ আগবাঢ়িছিলোঁ আৰু সেই আশা আমি ৰাইজে এতিয়া আশীৰ্বাদ কৰিলে আমি সফল হ'ম বুলি আশা ৰাখিছোঁ মই দুইজনে আপোনাৰ ষ্টাৰ কেম্পেইনাৰ মই সাক্ষাৎকাৰ লৈছোঁ তেওঁলোকে কৈছে যে আপোনাৰ পক্ষে তেওঁলোকে চেষ্টা কৰিছে যাতে অন্ততঃ নতুন প্ৰজন্মক আকৰ্ষিত কৰিব পাৰে কিন্তু এই কথাটোও চৰ্চা হৈ আছে নিৰ্বাচনৰ আগত প্ৰশ্নটো সোধা নাছিল যে আপোনাৰ সৈতে ৰাহুল গান্ধীৰ এটা সাক্ষাৎ হৈছিল আৰু আপোনাক কংগ্ৰেছৰ টিকট দিব বা টিকট দিয়াৰ নিচিনা কথা এটা চলিছিল নেকি কিবা প্ৰকাৰে কিন্তু কংগ্ৰেছৰ পৰিৱৰ্তে আপুনি আম আদমী পাৰ্টিলৈ আহিল কিয় আহিল ভোটৰ আগতে প্ৰশ্নটো খুলিব বিচৰা নাছিলোঁ কিন্তু আজি মই লগ পাইছিল নেকি আপুনি ৰাহুল গান্ধী ডাঙৰীয়াক লগ পাইছিলোঁ ৰাহুল গান্ধী ডাঙৰীয়াক মই হেলেমত হলংগীটো লগ পাইছোঁ আৰু তেখেতৰ লগত মই নকামৰ পৰা বাছত উঠি যাত্ৰা কৰিছোঁ যথেষ্ট দূৰ আৰু আমি যথেষ্ট কথা বতৰাও হৈছিলে আৰু কংগ্ৰেছৰ টিকেট বুলি নহয় কংগ্ৰেছৰ ফালৰ পৰা যথেষ্ট কথা পতা হৈছিলে কিন্তু মই যিহেতু আম আদমী পাৰ্টীৰ লগত জড়িত হৈ আছিলোঁ আৰু কংগ্ৰেছ দলৰ পৰা তেনেকুৱা অফাৰ আহিছিলে যদিও আমি সেইটো প্ৰত্যাখ্যান কৰিছিলোঁ আপুনি মানে ইণ্ডিয়া এলায়েঞ্চৰ সদস্য হিচাপে ৰাহুল গান্ধীক সাক্ষাৎ কৰিছিলে সেই যাত্ৰা হয় হয় নেকি হয় হয় মোৰ কথাটো শুনি আছিলোঁ মই পোনপটীয়াকৈ নিশ্চিত কৰিব বিচৰা নাই আৰু ভোটৰ আগত সুধি দিলে তাৰ যিকোনো প্ৰভাৱ পৰিব পাৰে সেইকাৰণে সোধা নাছিলোঁ ধন্যবাদ জনাইছোঁ আপোনালোক তিনিজন সংযুক্ত হৈ থাকক মোৰ সৈতে ষ্টুডিঅ'ত এজন এজনকে যদি মই যাওঁ আলাও দিন নামেৰে আম আদমী পাৰ্টীৰ আপোনালোকৰ দলৰে প্ৰাৰ্থী কিন্তু কি দেখিছে আপোনালোকৰ দুজনৰ শেষ প্ৰথম এই দুটা সমষ্টি পাতিলো আমাৰ ডিব্ৰুগড় দল হিচাপে অসমত এইবাৰ বহুত চেষ্টা কৰা হৈছে আজি আমাৰ কান্দিল ডাঙৰীয়াই যিমানখিনি দলৰ কাৰণে আজি তেজপুৰৰ সমষ্টিত শোণিতপুৰ সমষ্টিত যিখিনি কৰিছে আজি চাওক যিটো সমষ্টিত ৰাইজে আগতে যদিও জানিছিলে আম আদমী পাৰ্টীৰ বিষয়ে কিন্তু এতিয়া যিমানখিনি পাব্লিক ওলাই আহিছে এই কেম্পেইনত আপোনালোকে দেখা পাব আমাৰ যে পাঞ্জাৱৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও আহিছিলে শিক্ষামন্ত্ৰী ডাঙৰীয়ানী আহিছিলে সেই সময়ত যি যিবিলাক জনসভা হৈছিলে বিপুল যিটো আদৰ যিটো আম আদমী পাৰ্টীৰ প্ৰতি মানুহৰ যিটো যিটো পপুলাৰ পাৰ্টি হিচাপে মানে বেলেগ বেলেগ ৰাজ্যত যেনেকুৱা পাঞ্জাৱত হওক বা দেলহিত হওক যেনেকুৱা পপুলাৰিটি আছে অসমততো তেনেকুৱা জনপ্ৰিয়তা আম আদমী পাৰ্টিত আহি আছে এখেতৰ যিটো পাব্লিক মিটিং তাৰ পৰা গম পায় তাৰপিছত আপুনি চাব আমি ধানোৱাৰ ডাঙৰীয়া যিটো আমাৰ কেণ্ডিডেট এখেতৰ যিবিলাক জনসভা হৈছিলে এইখিনি বহুত আগৰ পৰাই চেষ্টা কৰি আছিলে তাতে আজি ৰাইজৰ গাঁৱে ভূঞে চাহ বাগিচাৰ মাজত যিমান সমস্যা আছে প্ৰত্যেকটো সমস্যাৰ বিষয়ে ধানোৱাৰ ডাঙৰীয়াই মাত মাতিছে আজি আমাৰ ঋষিৰাজ ডাঙৰীয়াই বহুত সমস্যা ৰাইজৰ মাজত আগবাঢ়ি গৈ বিভিন্ন সমস্যাত মাত মাতিছে এইবিলাক ক্ষেত্ৰত আমি যিকো হাৰোঁ সেইটো আমাৰ ডাঙৰ কথা নহয় কিন্তু আম আদমী পাৰ্টীৰ যিটো লক্ষ্য সংগঠন বৰুৱা যিটো আমি কৃতকাৰ্যতা লাভ কৰিছোঁ বুলি ভাবোঁ আৰু অকল ডিব্ৰুগড়ৰ নহয় অসমৰ প্ৰত্যেকটো সমষ্টিতে আম আদমী পাৰ্টীৰ অৰ্গেনাইজেশ্যন আছে কিন্তু এই দুখন মানে লোকসভাত ইলেকশ্যন খেলি আম আদমী পাৰ্টীৰ পপুলাৰিটি অসমত বহুত বৃদ্ধি পাইছে তাৰ উপৰিও আপুনি চাব দেলহি দেলহিৰ পিছত কালি পাঞ্জাৱত ইলেকশ্যন আছে পাঞ্জাৱৰ ৰাইজে কালি আপক ভোট দিব কাৰণ পাঞ্জাৱৰ কাৰণে পাতিম পাঞ্জাৱৰ কাৰণে পাতিম পাঞ্জাৱৰ কাৰণে অসমৰ পৰা মই নিৰ্দিষ্ট প্ৰশ্ন লৈ পাতিম মই ৰূপক দাস ডাঙৰীয়া কংগ্ৰেছৰ প্ৰতিনিধি এতিয়া চাওক সেই নিৰ্বাচনত ইয়াতে বহু ধৰণৰ কথা হৈছে কাইলৈ আপোনালোকে এক্সিট প'লত ভাগ নলয় আপোনালোকৰ কোনো প্ৰতিনিধি টিভি চেনেলৰ টকশ্ব' ষ্টুডিঅ'লৈ নাহে চাওক সকলো ধৰক কিছুমান সময় সাপেক্ষে কিছুমান নীতি নিৰ্ধাৰণ হয় এইটো এটা আমাৰ তেনেকুৱা সৰ্বভাৰতীয় পৰ্যায়ত এইটো এটা সিদ্ধান্ত লোৱা হৈছে আৰু আমাৰ ঊৰ্ধতম কৰ্তৃপক্ষই লৈছে সেইটোক আমি সন্মান জনাম এতিয়া কথা হ'ল এই যিটো নিৰ্বাচন আমাৰ হৈ গ'ল সাতটা ছটা পৰ্যায়ত ইতিমধ্যে হ'ল সপ্তমটো কাইলৈ হ'ব ইয়াত বহুকেইটা কাৰকে প্ৰভাৱ পেলাইছে বুলি আমি ভাবোঁ যেনেকৈ ধৰক ভয়াৱহ নিবনুৱা সমস্যা অৰ্থনৈতিক অসমতা অভাৱনীয় মূল্যবৃদ্ধি কৃষকৰ সমস্যা আজি আমি মূলতঃ অসমৰ ফাইনেল পাইছো অসমৰ বিষয়ে বেলেগকৈ নেচনেল পাৰ্কটো আহিব পাৰো নাই অসমৰ মানে অসমৰ মূল্য বৃদ্ধিত কোৱা হৈছে সেইটো অসমৰ মানুহ নোহোৱা নহয় অকল যে ভাৰতবৰ্ষৰ ভিতৰত অসমখন পৰে অসমখন ভাৰতবৰ্ষৰ ভিতৰত নপৰা নহয় যি নহওক এই জানিলো সেইটো কথাটো নহয় মই এটা কথা কৈছো মই আগতে এইটো কথা কৈছো যে আপোনালোকৰ মই চ ব্যৱহাৰ কৰিছে ইছ্যুজবোৰ ইতিমধ্যে আমি যথেষ্ট পাতিলোঁ ইছ্যুজবোৰৰ পৰা এইবোৰ কথা যে আপোনালোকে জনতাক পাতিলে পাতাৰ পাছত আপোনালোকে কি ফল পাব কিন্তু কিবা ধাৰণা আছে ইছ্যুজত মই ধৰি লওঁ আপুনি চব কথা শুদ্ধ কৰিছে মোদীৰ বিৰুদ্ধে বিজেপিৰ বিৰুদ্ধে চব শুদ্ধ এতিয়া ৰাইজে ভোট দিলে নিদিলে সেইটো প্ৰশ্ন আহিছে যে আপোনাৰ চব শুদ্ধ হাইপটেটিকেলি মই কোনো ডিবেট নকৰোঁ কিন্তু তাত ভোট দিছে নে নাই আৰু ৰিজাল্টটো দেখাৰ পিছত মই এতিয়া কি কৈছোঁ এতিয়া মই কওঁ ইতিমধ্যে আমাৰ তিতাবৰৰ মাননীয় বিধায়ক কংগ্ৰেছ দলৰ ভাস্কৰ বৰুৱা ডাঙৰীয়া কৈছে যে বহু মানুহে বহু বছৰ ধৰি যি কংগ্ৰেছক ভোট দিয়া নাছিল তেনেকুৱা এটা পৰিয়াল মইও পাইছিলো ছয় গাঁও বিধানসভা কংগ্ৰেছক কিন্তু এইবাৰ তেওঁলোকৰ গোটেই পৰিয়ালটো ডাঙৰ পৰিয়াল এটা তেওঁলোকে গোটেই কংগ্ৰেছক ভোট দিছে এই ধৰণৰ কথা বতৰা বহুত হৈছে বহু শাসকীয় দলৰ লগত জড়িত বহু মানুহে এইবাৰ কিন্তু বিৰোধী ঐক্যক বিৰোধী মিত্ৰজোঁটক ভোট দিছে এই ধৰণৰ কথাও তাত হৈছে এই কথাবিলাক আপোনালোকেও হয়তো গম পাইছে বা আমিও গম পাইছো আৰু এই ভোট দিয়াৰ কাৰণেই হৈছে যে এই যে নিবনুৱা সমস্যা হৈছে চৰকাৰখনৰ দুমুখীয়া নীতি অৰ্থনৈতিক অসমতা এইবিলাকৰ কাৰণে এই কথাবিলাক হৈছে আৰু চৰকাৰখনৰ বিপৰীতে এটা খুব আণ্ডাৰকাৰেণ্ট আছে আৰু তাৰ ফলশ্ৰুতিত এই ধৰণৰ কথাবিলাক হৈছে আজি ধৰক আপুনি যোৰহাট যোৰহাটত আমি আমি জিকিম বুলি আমি আশাবাদী ঠিক তেনেকৈ লুৰিণজ্যোতি গগৈয়ো ডিব্ৰুগড়ত খুব এটা প্ৰতিদ্বন্দ্বিতামূলক প্ৰতিযোগিতা তেওঁ আগবঢ়াইছে এতিয়া আপুনি যদি চাই নগাঁও ধুবুৰী এইকেইটা সমষ্টি কৰিমগঞ্জ এইকেইটা আমি জয় হ'ম বুলি আমি খুব আশাবাদী ঠিক তেনেকৈ গুৱাহাটী এটা খুব প্ৰতিদ্বন্দ্বিতামূলক প্ৰতিদ্বন্দ্বিতা হৈছে মীৰা বাইদেউৰ আমি জয় হ'ব বুলি তথাপি আশা ৰাখিছোঁ খুব কম ভোটত হয়তো জয় পৰাজয়টো গুৱাহাটীত হ'ব ঠিক তেনেকুৱাকৈ যোৰহাটতো বৰ বিশেষ ব্যৱধান নাথাকিব খুব কম ভোটত জয় পৰাজয়টো হ'ব কিন্তু যোৰহাটত শেষ আমি আমিয়ে মাৰিম বুলি আমি ভাবিছোঁ

আৰু আপোনাক মইতো উজনি অসমত ভালেমান বাৰ পালোঁ বৰ ব্যস্ত আছিল আপুনি নহয় চাওক এতিয়া নিৰ্বাচনৰ ৰিজাল্টটো চাৰি তাৰিখে ওলাব অহাকালিলৈ গধূলি পাঁচটা বজাত আমি মোটামুটিভাৱে গোটেই ভাৰতবৰ্ষৰ এটা ছবি এটা পাবলৈ আমি সক্ষম হ'ম এইবাৰ নিৰ্বাচনত মই ভাৰতবৰ্ষৰ আন আন ঠাইৰ রাইজে কিহৰ কিছুর উপর ভিত্তি করে নির্বাচন মতদান হেতু এটা হুকিয়া কথা কিন্তু অসমত জনসাধারণে মই ভাব যে ভাৰতীয় জনতা পার্টির নেতৃত্বত আমাৰ রাজ্য যখন চৰকাৰ চলি আছে এই কাম কামকাজৰ এটা মানে রিপোর্ট কার্ড হিসাবে এইবার নিশ্চিতভাবে নিৰ্বাচনত ভোটদান কৰিছে আৰু আমি আমাৰ যিটো ভাৰতীয় জনতা পাৰ্টীৰ যিটো হিচাপ নিকাচ ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ দলৰ সভাপতি ডাঙৰীয়াই স্পষ্ট কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণ সোণোৱাল ডাঙৰীয়াইও কৈছে মই ভাবোঁ আমি সেইমতে নিৰ্বাচনী ফলাফলটো ফলাফল কি হ'ব পাৰে এটা ফলাফল হ'ব পাৰে যে এণ্টি ইনকামেঞ্চি নাই এটা ফলাফল আছে যে এণ্টি ইনকামেঞ্চি আছে কোনোমতে চৰকাৰ গঠন কৰিছে এটা হ'ব পাৰে যে এণ্টি ইনকামেঞ্চি আছে চৰকাৰ গঠন কৰিব পৰা নাই ফলাফলৰ ভিতৰতো এইটোৱেই হ'ব পাৰে

আমাৰ কথাটো হৈছে যে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত যোৱা দহ বছৰত কেন্দ্ৰত যিখন চৰকাৰ আছে সেই চৰকাৰখনৰ দৃষ্টিভংগী অসম তথা উচ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি কেনেকুৱা সেই কথাটো ৰাইজে নিশ্চিতভাৱে মনত ৰাখিছে বা চৈধ্য চনৰ আগত আমাৰ অসমৰ অৱস্থা কি আছিল ৰাস্তা পদূলিৰ পৰা আৰম্ভ কৰি গোটেই ব্যৱস্থাটোৰ কেনেকুৱা অৱস্থা আছিল সেইখিনিও ৰাইজে নিশ্চয় ভোটদানৰ সময়ত চিন্তা চৰ্চা কৰিছে তাৰ উপৰিও আমাৰ ৰাজ্য চৰকাৰ হিচাপে যোৱা আঠটা বছৰত যিখিনি কাম কৰা হ'ল ৰাজ্য চৰকাৰৰ কাম কাজখিনি কিন্তু আমি একেবাৰে মানে আপুনি আঞ্চলিক দলৰ মানে লেখীয়াকৈয়ে কওক বা জাতীয়তাবাদী চিন্তা চৰ্চাৰ প্ৰতিফলিত হৈছে কিন্তু এই ৰাজ্য চৰকাৰৰ কাম কাজবিলাকত গতিকে মই ভাবোঁ যে অসমৰ জনসাধাৰণে নিশ্চিতভাৱে এইবাৰ

কথাবিলাক এনেকৈ সোধে যেন আপুনি ৰাজনীতিৰ বিষয়ে একোৱেই নাজানে আপোনাৰ গোটেইবিলাক হিচাপ নকৰে আপোনাৰ নগদৰ্পণত আছে আমি আমি অসম গণ পৰিষদ দলে এইবাৰ দুটা সমষ্টিত আমি কেণ্ডিডেট চাৰ আগবঢ়াইছিলোঁ সকলোৱে জানে আমি এটা অতি নিশ্চিতভাৱে আমি জয় হ'ম এইটো প্ৰায় নিশ্চিত হৈছে বুলি ভাবিছোঁ আৰু ধুবুৰীটো আমি যদিও মই আপোনাৰ ষ্টুডিঅ'ত দিয়াৰ আগতে কৈছিলোঁ আমি জয় হ'ম কিন্তু এইটো ফিফটি ফিফটি পৰ্যায়লৈ আহিছে হ'লেও আমি আশা এৰি দিয়া নাই মানে যুঁজৰ মাজত হয়তো আমি ওলাই যাব পাৰোঁ কিন্তু অভাৰ অল ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন যিখন চৰকাৰ চলি আছে অসমত আমি এইটো এটা কথা স্বীকাৰ কৰিব লাগিব কোনোবা হয়তো প্ৰাৰ্থিত্ব সাপেক্ষে ক'ৰবাত ক'ৰবাত ভোটি ভোটৰ শ্বেয়াৰটো আমাৰ অলপ কমিব পাৰে কিন্তু আমি এঘাৰ বাৰখন চিটটো আমি ইয়াত পাম অসমত এইটো প্ৰায় আমি আশাবাদী আৰু অসমৰ ৰাইজে বহু কথাত এতিয়া দুবাৰকৈ যিহেতু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন চৰকাৰখন মানে দুটা টাৰ্মৰ কাৰণে এতিয়া ইলেকশ্যন খেলিছে চৈধ্যত খেলিলে ঊনৈছত খেলিলে এইবাৰ ছাব্বিছত খেলিলে গতিকে নিশ্চিতভাৱে তৃতীয়বাৰ ভোট দিওঁতে মানুহে বহু কথা চিন্তা চৰ্চা কৰি দিছে গতিকে সেই সূত্ৰে ক'ৰবাত ক'ৰবাত হয়তো অলপ ভোটিং শ্বেয়াৰিং ভোটৰ শ্বেয়াৰিংটো আমাৰ কমি যাব এইটোত মই নুই নকৰোঁ কমিব পাৰে তৎসত্তেও আমি কিন্তু এঘাৰখন বাৰখন চিট আমি পাম এই কথাটোত আমি প্ৰায় বাৰ তথাপিতো এঘাৰ বাৰৰ ভিতৰত পাম এইটো মোৰ এচেছমেণ্ট আমাৰ আমাৰ এখন পাম ডেৰখন বুলি ধৰকচোন ফিফটি ফিফটি কৰিছোঁ ধুবুৰীতো এখন আমি জিকিমেই গতিকে এঘাৰ বা বাৰ আমি পাম ভাৰতীয় জনতা পাৰ্টীৰ নেতৃতাধীন আমাৰ এন ডি এ গোটে কিন্তু এটা বাকী ইণ্ডিয়া এলায়েন্সৰ যিবিলাক কথা এতিয়া ইণ্ডিয়া এলায়েন্সে আমি আমি টাৰ্গেট কৰিছোঁ বাৰ পৰা মানে এঘাৰৰ পৰা বাৰ কোনোবাই কোনোবাই তেৰ মই আপোনাৰ সম আপোনাৰ ষ্টুডিঅ'ত আহি একবাৰ নিৰ্বাচনৰ আগত চৈধ্য বুলিয়ে কৈ গৈছোঁ কিন্তু চৈধ্যটো নহয় সেইটো মিছা কথা কিন্তু পাৰ্থক্যটো চেষ্টা কৰে আমাৰ জৰিয়তে কিছুমান আপোনালোকৰ ধাৰণা মেনিপুলেটিভ কথা সেইটো সেইটো ৰাজনৈতিকভাৱে কৰিব লাগিব এতিয়া ভোট অসমত মানে ভোটিং পৰ্যায়ৰ শেষ হ'ল কাৰণে আচল কথাটো ক'ব লাগিব তাৰ আগতটো আত্মবিশ্বাসেৰে কথাটো ক'ব লাগিব গতিকে আত্মবিশ্বাস কথাটো কৈছিলোঁ কিন্তু সেই আত্মবিশ্বাসটো নহয় কিন্তু এঘাৰ তললৈ নাহে আৰু বাৰলৈকে যাব পাৰে বাৰলৈকে ভাস্কৰ বৰুৱা ডাঙৰীয়া কেইবাটাও বিষয় আছে এটা কথা ঠিক যে অসমত চৰকাৰ গঠন কৰি থকা বিজেপি দলে এঘাৰখনত প্ৰতিদ্বন্দ্বিতা কৰিছে দুখন অগপক দিছে এখন ইউ পি পি এলক দিছে আপোনালোকৰ আম আদমী পাৰ্টীয়ে বিচাৰিছিল এখন আসন যদি তেওঁলোকক দিলে হ'লে আৰু বাওঁ মৰ্চাক যদি এখন আসন দিলে হ'লে তেনেহ'লেও আপোনালোকৰ উপকাৰ হ'ল হ'লে বুলি এটা ধাৰণা হয় কিন্তু অন্তিম মুহূৰ্তত সেইটো কিন্তু নোহোৱাৰ কাৰণেও দুখন আসনত আপোনালোকৰ জটিলতা হৈছে নেকি কাৰণ একাধিক প্ৰাৰ্থীয়ে মনোজ ধানোৱাৰেও ভোট পাব মনোজ ধানোৱাৰে যি খবৰ আহিছে চাহ বাগিচা ডিগবৈত ভোট পাইছে মাৰ্ঘেৰিটাত কিছু ভোট পাইছে লাহোৱালত কিছু ভোট পাইছে গতিকে এই সেই ভোটবোৰতো নহ'লে আপোনালোকৰ কংগ্ৰেছলৈ আহিল হ'লে নহ'লে বিজেপিলৈ গ'ল হ'লে গতিকে বিষয়টো অলপ স্পৰ্শকাতৰ কিন্তু আপোনালোকে খুব আগৰ গোজ হৈ থাকিলে ফলত এ আই ডি এফে মানে এ আই ডি এফৰ সৈতে কংগ্ৰেছৰ ক'ৰবাত ক'ৰবাত সংখ্যালঘু ভোটক লৈ ভাগ বতৰা আছেই তাৰ লগে লগে বাগিচা ভোটতো যদি ভাগ বতৰা হ'ল বৰপেটাত আপোনালোকে দেখিলে যে আপোনালোকৰ তিনিজনেই চাৰিজনেই আচলতে হ'লগৈ তৃণমূলপুৰকে ধৰি শিলচৰতো এজন তৃণমূলৰ প্ৰাৰ্থী থাকিল ভাস্কৰ বৰুৱা ডাঙৰীয়া এতিয়া মই যিটো আপোনালোকে এতিয়া ক'লে আমাৰ ডিব্ৰুগড় সমষ্টিৰ কথা ইয়াত কিন্তু মনোজ ডাঙৰীয়া ধানোৱাৰ ডাঙৰীয়া উঠাৰ কাৰণে এই আমাৰ ৰুৰিণজ্যোতি গগৈ যথেষ্ট লাভৱান হ'ব বুলি মোৰ মনে ধৰে কিয়নো বিজেপি ধানোৱাৰ ডাঙৰীয়াই তেওঁ লৈ গ'ল আৰু আমাৰ যিখিনি থলুৱা মানুহৰ ভোট এই থলুৱা মানুহৰ ভোটখিনি কিন্তু বিপুলভাৱে লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই পাইছে এইটো কণ্টি একেবাৰে আপুনি মানি চলক আৰু বহুত কথাত আচলতে মই ডিব্ৰুগড়ৰ কিছুমান মোৰ বন্ধু বান্ধৱৰ লগত কথা পাতোঁতে মোক কৈছিলে যে এইবাৰ আমাৰ সোণোৱাল ডাঙৰীয়াৰ তেখেতক কিছুমান মানুহে কিবা কিবাকিবি কথাত মই ইমানকৈ বহলাই নকওঁ অকণমান অসন্তুষ্ট হৈ আছিলে আৰু তাৰ প্ৰতিফলন এইবাৰ ইলেকশ্যনত হয়তো ঘটিব গতিকে লুৰিণজ্যোতি ডাঙৰীয়াৰ জিকাৰ যথেষ্ট সম্ভাৱনা এইবাৰ ডিব্ৰুগড় সমষ্টিত আছে আৰু এই কথাটো আমি ভালকৈ গম পাম অহা চাৰি জুনত আৰু অন্যান্য যিকেইটা হয় এতিয়া মই বৰপেটালৈ মই গৈছিলোঁ মই দীপায়ন ডাঙৰীয়াৰ লগত মই প্ৰচাৰ চলাইছিলোঁ কেম্পেইনত আছিলোঁ কিন্তু তাত মই প্ৰচাৰ চলাইছোঁ তাত কিন্তু মই যিকেইটা জেগালৈ মই গ'লোঁ সৰভোগ সমষ্টিলৈ মই গ'লোঁ তাত কিন্তু ৰাইজে যথেষ্ট তেখেতসকলে কিন্তু দীপবায়ন ডাঙৰীয়াৰ প্ৰতি তেওঁলোকে সঁহাৰি তেখেতসকলে ব্যক্ত কৰিছে গতিকে যদিও এতিয়া আমি ভাবি আছোঁ যে বৰপেটা সমষ্টিত ফলাফল অন্য ফালে যাব কিন্তু দীপ বায়ন ডাঙৰীয়া যদি ওলাই আহে তাত কিন্তু আচৰিত হ'বলগীয়া একো নাই সেইটো মোৰ নিজৰ ব্যক্তিগত অনুভৱ আমি অসমত যিকেইজন ভূত পণ্ডিত বুলি কওঁ বুলিয়ে ধৰক বা যি বুলিয়ে নহওক নিৰ্বাচন বিশেষজ্ঞ বুলি ধৰক তেওঁলোকে এইবাৰ কেইবাটাও ইণ্টাৰেষ্টিং কথা কয় আমি যেতিয়া কথা বতৰা পাতি আছোঁ কিনো ফলাফল হ'ব উদ্বিগ্নতা আমাৰো থাকে এটা কথা কৈছে যে কংগ্ৰেছৰ এইবাৰ আটাইতকৈ সুবিধাজনক যিটো হৈছে যে কংগ্ৰেছে গোটেই সংখ্যালঘু ভোটখিনি মোনাত লৈ কাউণ্টিং চেণ্টাৰত সোমাব এনেধৰণৰ এটা ধাৰণা কৈছে সেইটো সাংঘাতিক মানে কথা যে সংখ্যালঘু ভোট এইবাৰ কংগ্ৰেছে পাইছে এ আই ডি এফে ভাঙিবই পৰা নাই ধুবুৰীতো আজমল ডাঙৰীয়াই ভোট পাব কিন্তু নগাঁৱত বিশেষ ভাঙিব পৰা নাই কৰিমগঞ্জতো শেষৰ ফাললৈতো তেওঁ একেবাৰে দুৰ্বল হৈ পৰিল প্ৰথম অৱস্থাত ভবা হৈছিল গতিকে সেইটোৱে আপোনালোকক সকলো সমষ্টিতে এটা অগ্ৰাধিকাৰ দিব নেকি আৰু বহুতেই হিচাপ নি কাজ কৰি যিবোৰ সমষ্টিত আপোনালোকৰ শক্তিশালী প্ৰতিদ্বন্দ্বিতা হোৱা যেন লগা নাই সেইবোৰতো কিছু ভোট পণ্ডিতে কৈছে নাই নাই যে দৰং ওদাল কৰি চাৰে পাঁচ লাখ ভোটৰ চাৰি লাখ ভোট আমি পামেই পাঁচ লাখ ভোটৰ চাৰে চাৰি লাখ পামেই গতিকে আমাৰতো চাৰে চাৰি লাখত বিজেপিয়ে শূন্য পৰা আৰম্ভ কৰিব আমি চাৰে চাৰি লাখেৰে খাটা আৰম্ভ কৰিম এনেধৰণৰ কথা বতৰাবোৰ আমাৰ দুই চাৰি পণ্ডিতসকলে কৈছে বছৰত ৰাজনীতিৰ পথাৰখনলৈ আহি মই নিজে এটা অনুভৱ কৰিছোঁ বা মই মানুহৰ লগতো মই কথা পাতো সংখ্যালঘু ৰাইজৰ যিসকলে এ আই ডি এফৰ পক্ষত তেওঁলোক আছিলে এইটো কথা একেবাৰে নিশ্চিত যে তেওঁলোকে পাৰ্টিকুলাৰ কেইখনমান আসনৰ বাহিৰে তেওঁলোকে অন্য আসন কেতিয়াও তেওঁলোকে নাপায় আৰু তেওঁলোকে কেতিয়াও গভমেণ্টত কেতিয়াও পটককে ধৰক বহিব নোৱাৰিব কাৰণ তেওঁলোক অন্য বিজেপিৰ ফালেও যাব নোৱাৰে কংগ্ৰেছৰ লগতো তেওঁলোক আহিব নোৱাৰে গতিকে তেওঁলোকে নিজৰ ভৱিষ্যতৰ কথা চিন্তা কৰি যে তেওঁলোকক এগৰাকী মন্ত্ৰী লাগে মন্ত্ৰী লাগিবলৈ হ'লে তেওঁলোকে কংগ্ৰেছৰ ফালে আহিব লাগিব এই মানুহৰ লগত কথা বতৰা পাতি মই এই কথাখিনি গম পাইছিলোঁ সেইকাৰণে মানুহে লাহে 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 এ আই ডি এফৰ পৰা আঁতৰি পেলাই তেওঁলোকে এতিয়া আকৌ কংগ্ৰেছৰ ফালে তেওঁলোক ধাৱমান হৈছে যিটো সংখ্যালঘুৰ যিটো ৰাজনীতি মূলতঃ মই যিখিনি মোৰ কথা বতৰা মই বন্ধু বান্ধৱৰ লগত পাতিম সংখ্যালঘু ৰাইজৰ মাজত মই প্ৰচাৰ চলাবলৈ গৈ মই এই কথাটো মই অনুভৱ কৰি আহিছোঁ গতিকে সংখ্যালঘুৰ ভোট কংগ্ৰেছৰ ফালে অহাটো একেবাৰে স্বাভাৱিক হৈ পৰিছে বৰ্তমান সময়ত ৰূপক শৰ্মা ডাঙৰীয়া একেটা বিষয় সংখ্যালঘুৰ ভোট ৰূপক শৰ্মা সংখ্যালঘুৰ সংখ্যাল এটা কথা আপুনি নিজে দেখা পাইছে যে মই পুনৰবাৰ কৈছোঁ আগতে এবাৰ কৈছোঁ আপোনালোকক যে কংগ্ৰেছৰ এটা সময় আছিলে আলি আৰু কুলি সদায় ভোট যেতিয়া হয় যে আলি কুলি ভোটটো কংগ্ৰেছৰ যে পকেটৰ ভোট সেই কথাবিলাক আমি যোৱাবাৰ বাৰু বহুত ক্ষেত্ৰত আমি দেখিছোঁ যে কংগ্ৰেছৰ আজি আপুনি যদি চাই যে নগাঁৱৰ চিটটো লৈ পেলাই খেলিবৰ কাৰণে দুজন ব্যক্তিৰ মাজত এক প্ৰতিযোগিতা হৈছিলে যোন সাংসদ আগৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ গৈ গৈ পৰে কিহৰ কাৰণে যে সংখ্যালঘু ভোট মানে কংগ্ৰেছৰ ভোট কিন্তু মই আপোনালোকৰ এটা কথাই কৈছোঁ যে আপুনি চাব যেতিয়া ৰিজাল্ট দিব চাৰি তাৰিখলৈকে বাদ চাওক যে সংখ্যালঘুতো এনেকুৱা নহয় যাতে আমিতো বহুতখিনি পাইছোঁ কাৰণ মোৰ যিটো সমষ্টি বা যিখিনি ঠাই তাতে বহুত মানুহ লগ পাই থাকোঁ মানুহখিনিত কিন্তু এই কথা বতৰাবিলাকত একে যে আমি ভোটটোৰ কাৰণে তেওঁলোকে আমাৰ ওচৰলৈ আহে ভোটটোৰ পিছত তেওঁলোকে আমাৰ ফালে অলপ নাচায় কাৰণ যোৱা সময়ছোৱাত প্ৰদ্যুৎ বৰদলৈ পাঁচটা বছৰত সেই যিবিলাক সংখ্যালঘু অঞ্চলত তেওঁ ভোট দিছিলে সেইবোৰ ঠাইত কোনো ধৰণৰ তেওঁ কাম কৰাটো দূৰৰ কথা বিপদে আপদে খবৰ ল'ব নালাগে গতিকে সেই কথাবিলাক চাব চাৰি তাৰিখে ওলাব আৰু মই সেইধৰণৰ পৰিয়াল বহুত পাইছোঁ যিবিলাক পৰিয়াল এনেকুৱা কথাই কয় যিবিলাকে হয়তো আগতে কংগ্ৰেছৰ ছাপৰ্টৰ থাকে সংখ্যালঘু হওক বা আন ধৰণে হওক যে এটা কথাই কৈছোঁ আমি আন্তঃগাঁথনি উন্নয়ন দেশৰ সুৰক্ষাৰ ক্ষেত্ৰত আমি নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব বিচাৰোঁ কিন্তু এটা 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 প্ৰশ্ন ইয়াত এটা প্ৰশ্ন নিশ্চয়ভাৱে মোৰ আপোনাৰ প্ৰতিও থাকিব যে ৰাহুল গান্ধী অহাৰ সময়ৰ পাছৰ পৰা আমি দেখিলোঁ যে ইয়াত যেতিয়া ভাৰত নিয় যাত্ৰা কৰিলে যথেষ্ট সংখ্যক লোকক বিজেপিত যোগদান কৰোৱাই এটা মানে এনেকুৱা এটা পৰিৱেশ কৰা হ'ল যে কংগ্ৰেছৰ সংগঠন বিধ্বস্ত হৈ গ'ল তাৰপাছত আপোনাৰ যেতিয়া নিৰ্বাচনৰ দিনকোখন আশে পাশে আকৌ বৃহৎ সংখ্যক যোগদান কাৰ্যসূচীসমূহৰে কৈ দিয়া হ'ল যে বিধ্বস্ত হৈ গ'ল আৰু তেনেধৰণৰ ধাৰণা এটা কেইদিনমানলৈকে বা এক দুই সপ্তাহৰ কাৰণে চলি থাকিল কিন্তু হঠাৎ শেষৰ ফালে তিনি চাৰিটা চিটত বা সাত ছখন সাতখন আসনত কংগ্ৰেছে খুব শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়ালে কি কাৰণ হ'ব পাৰে বুলি ভাবে আপুনি ইমানখিনি হৈ যোৱাৰ পাছতো হঠাৎ শক্তিশালী প্ৰতিদ্বন্দ্বিতা কোনকেইখনত আছে ধুবুৰীত আছে নগাঁৱত দেখা পাইছে কৰিমগঞ্জত দেখা পাইছে কিহৰ কাৰণে হৈছে নাভাবো যে তাত আমি এটা কথা ক'ব খুব ভাল ফুটত আমি গুৱাহাটী জিকিম একেবাৰে আপোনাৰ তিনি লাখৰ ওপৰত ফুটত জিকাৰ আমাৰ এটা সমীক্ষা আছে আৰু যোৰহাটতো আমি জিকিম কাৰণ যোৰহাটৰ সংগঠনৰ শক্তিশালী এতিয়া যিকেইখন চিট লৈ পেলাই কংগ্ৰেছ বৰ্তমান আশ্বস্ত হৈ আছে চিটকেইখনতো আপুনি দেখা পাইছে ধুবুৰী আশ্বস্ত হৈছে নগাঁৱৰ কথা কৈ আছে কৰিমগঞ্জৰ কথা কৈ আছে এতিয়া ভোটৰ সমীক্ষাটো সেইটো যিটো বস্তু আমি সকলোৱে ভাবি থাকোঁ যে সংখ্যালঘু ভোট য'ত বেছি তাত কংগ্ৰেছত য'ত বেছি কিন্তু এইবাৰ চাবলগীয়া হ'ব আমি কিন্তু এই হিচাপটো ল'বলৈ ৰৈ আছোঁ ডিব্ৰুগড়ত আমাৰ সংখ্যাগুৰুসকলে কিমান ভোট দিছে আৰু যোৰহাটত কিমান দিছে গুৱাহাটী টাউনত কিমান দিছে ডিব্ৰুগড়টো দাদা ডিব্ৰুগড়তো তথ্য ল'বলৈ চেষ্টা যেতিয়া এখন চৰকাৰ চলে তাত চলিলে অলপ চলপ এটা কিন্তু সেইটোৱে এইটো অলপ থাকে কিন্তু সেইটো সেই যিটো এটা এটা মিনিমাম সংগ এইটো কোনো জিকা সাৰ লগত তাক কোনো ধৰণৰ বেয়া নপৰে গতিকে ইয়াত মই নাভাবোঁ যে আমি এতিয়া আগতে কুইনোযা বাইদেউ কিমান ভোটত জিকিছিলোঁ কিমান ভোটত জিকিৎসাত যে এইবাৰ আমিতো অন্ততঃ চাৰে তিনি লাখত জিকিছে আমি পঞ্চাছ হাজাৰ পাঁচ যে তিনি লাখত জিকিম

বিৰতিৰ পিছত স্বাগতম জনাইছোঁ চৰ্চা কৰি আছোঁ নিৰ্বাচনমুখী আমাৰ একজিট প'ল কাইলৈ গতিকে তাৰ প্ৰাকখনত শেষবাৰৰ বাবে চৰ্চা ষ্টুডিঅ'লৈ আহিব বিচাৰিছোঁ মোৰ সৈতে ঋষিৰাজ মণ্ডিত ডাঙৰেও আছে আপুনি সংযুক্ত হৈ থাকক কিন্তু মই এবাৰ ষ্টুডিঅ'লৈ আহিছোঁ মই মিনু লাও ডাঙৰে বাখ্যা সকলোৰে শুনি আছে সকলোৰে শুনি আছোঁ বিশেষকৈ সকলোৱে প্ৰত্যেকটো ৰাজনৈতিক দলে আশাবাদী যোৱা সোমবাৰ আছিল নেকি যোৱা সোমবাৰে মানে মাইনৰিটি কথাটো তাৰমানে মই ভাবোঁ যে এইবাৰ নিৰ্বাচনত যদিও মাইনৰিটিৰ নিৰ্বাচনৰ আগত মাইনৰিটিলৈ ইমান চৰ্চা নহ'ল কিন্তু এইবাৰ নিৰ্বাচনত মাইনৰিটিৰ যিটো ভোটিং পেটাৰ্ণ হ'ব যিদিনা ৰিজাল্ট ওলাব সেইদিনা নিশ্চিতভাৱে এই মাইনৰিটিৰ ভোটিং পেটাৰ্ণটোলৈ যথেষ্ট চৰ্চাৰ স্থান দখল কৰিব মই এইকাৰণেই কথাটো কৈছোঁ যে মই বহুদিনৰ পৰা কৈ আছোঁ যে বদৰুদ্দিন আজমল ডাঙৰীয়া এটা ৰাজনৈতিক ব্যৱসায় চলাই আছিল আৰু সেই কথাটো মই ভাবোঁ এইবাৰ সংখ্যালঘুসকলে উপলব্ধি কৰিব পাৰিছে আৰু এইবাৰ নিৰ্বাচনত মোৰ বোধেৰে মানে ইউ এ এ আই ইউ ডি এফৰ এইটো লোকসভাৰ শেষ নিৰ্বাচন হ'ব নিচিনা লাগিছে আৰু দুহেজাৰ ছাব্বিছটো এ আই ইউ ডি এফৰ কাৰণে শেষ নিৰ্বাচন হ'ব ৰাজনৈতিক দল ইউ এম এফ যেনেকৈ শেষ হৈ গৈছিল তেনেকৈ এ আই ডি এফটো শেষ হৈ যাব এই চৌবিছৰ নিৰ্বাচনত আমি সেইটো এটা ডাঙৰ বিষয় আমাৰ সন্মুখত আমি দেখিবলৈ পাম দ্বিতীয় কথাটো হৈছে যে মই এটা কথা কৈছিলোঁ যে বদৰুদ্দিন আজমলৰ ঠাইতো অখিল গগৈ ডাঙৰীয়া আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই ল'বলৈ সক্ষম হোৱা নিচিনা মোৰ অনুভৱ হৈছে কাৰণ বদৰুদ্দিন আজমল ডাঙৰীয়াইও সংখ্যালঘুসকলক শপত বাক্য পাঠ কৰাব পৰা নাছিল সেই কামটো লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈ ডাঙৰীয়াই কৰি দেখুৱাইছে আৰু আজি কেইদিনমানৰ আগতে এই দুয়োটা দলৰ দুগৰাকী প্ৰতিনিধিৰ আজি যেনেকৈ আমি টক্সত বহিছোঁ তেনেকৈ এটা অনুষ্ঠানত আমি আলোচনাত মিলিত হৈছিলোঁ আৰু তেওঁলোকক মই সুধিছিলোঁ যে আপোনালোকে যিটো জাতীয়তাবাদ আৰু আঞ্চলিকতাবাদৰ কথা যিটো কৈ থাকে ইয়াৰ পৰিসৰটো কি আপোনালোকে কাক লৈ এই জাতীয়তাবাদ আৰু আঞ্চলিকতাবাদ খুইছে। তেতিয়া দুই দুয়োগৰাকীয়ে খুব স্পষ্টভাৱে কলে যে তেওঁলোকৰ জাতীয়তাবাদ আৰু আঞ্চলিকতাবাদটো হৈছে যে অসমত ভাৰতীয় নাগৰিক আছে ইনক্লুডিং মূলৰ মূল ধৰ্মী লোক তেওঁলোক যিহেতু ভাৰতীয় নাগৰিক গতিকে তেওঁলোককো এই অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল তেওঁলোকে যিটো আঞ্চলিকতাবাদ আৰু জাতীয়তাবাদ যিটো তেওঁলোকৰ সূত্ৰ তাত তেওঁলোকে ইনক্লুড কৰি লৈছে আৰু এই কথাটোত মই এইকাৰণে কনভিনচ হ'লোঁ তেওঁলোকে ৰাজহুৱে কৈছে আৰু তেওঁলোকৰ গাৰ্জেন হিচাপে অঁ মই চমুকে কৈ আছো মই আৰু এটা বাক্য ক'ম তেওঁলোকৰ গাৰ্জেন হিচাপে অজিত ভূঞা ডাঙৰীয়া আছে যিগৰাকী অজিত ভূঞা ডাঙৰীয়াই সেই পূববংগীয় মূলে বিধানসভালৈ নিৰ্বাচিত কৰি পঠিওৱা বিধায়ক ইউ ডি এফৰ বিধায়কৰ সমৰ্থন লৈ ৰাজ্যসভালৈ গৈছে গতিকে মই ভাবোঁ যে তেওঁলোকে নিশ্চিতভাৱে সঁচাকৈয়ে খোলাকৈ কথাটো কোৱাৰ কাৰণে মই তেওঁলোকক ধন্যবাদ দিছোঁ গতিকে এই বিষয়টো অহা এই চৌব্বিছৰ নিৰ্বাচন ভালকৈ ৰান্ধিবলৈ চেষ্টা কৰিছে ঠিক আছে আপোনাৰ বিষয়টো ৰাইজলৈ যাওক আমি উত্তৰটো লওঁ ৰূপক দাস তেখেতে যেনেকৈ ক'লে মানে ভাল কিচি এখন ৰাখিবলৈ ডাঙৰীয়াই যদি এউ ডি এফৰ ব'ট লৈ ৰাজ্যসভালৈ নিৰ্বাচিত হ'বলৈ সক্ষম হৈছে তেতিয়াহ'লে তেওঁলোকৰ নিমিলা অংকত যেনেকৈ তেওঁলোকৰ তৃতীয় সাংসদজন গৈছিল তেওঁ কি অংকত সাংসদ হৈছিল সেইটো এটা প্ৰশ্ন কিন্তু ৰাইজৰ মনত তেখেতৰ বক্তব্যৰ পৰা উক্তয় হৈছে এতিয়া পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰীয়া কেনেকৈ হৈছিল যেতিয়া সংখ্যাই ছাপৰ্ট কৰা নাছিল সেইটো এটা ডাঙৰ প্ৰশ্ন আৰু কথা হ'ল তেওঁ যিটো কৈছে যে হয় আজি অসমৰ ৰাইজে সেইটো বুজি উঠিছে যে দুটা সাম্প্ৰদায়িক দল বিজেপি আৰু এ আই ডি এফ দুইটাৰ এটা আপুনি কোৱাৰ দৰে খিচিৰি এটা তেওঁলোকৰ মাজত চলি আছিলে আৰু বিগত সময়ছোৱাত তেওঁলোকে ইটোৱেই সিটোৱেই দলক সহায় কৰিছিল তেওঁলোকৰ বক্তব্যবিলাকে সহায় কৰিছিল ভোটাৰ ৰাইজৰ মাজত বিভ্ৰান্তি আনিছিল আৰু ধৰ্মীয় মেৰুকৰণ কৰাৰ কাৰণে তেওঁলোকে সেই ধৰণৰ এটা পৰিৱেশ তৈয়াৰ কৰিছিল কিন্তু এতিয়া অৱশেষত এইবাৰ নিৰ্বাচনত সংখ্যালঘু ভোটাৰৰ লগতে অসমৰ খিলঞ্জীয়া ৰাইজই সেই কথাসমূহ বুজি উঠিছে আৰু সেইকাৰণে আজি খিলঞ্জীয়াৰ লগতে সংখ্যালঘু ৰাইজেও বিৰোধী শক্তিক তেওঁলোকৰ মানে শাসকীয় পক্ষৰ বিপৰীতে গৈ বিৰোধী শক্তিক কিন্তু তেওঁলোকে বিপুল হাৰত ভোটদান কৰিছে আৰু তেওঁলোকৰ সমৰ্থন এই যি সমৰ্থন আগবঢ়াইছে এইটো নিৰ্বাচনত সেইটো আমি চাৰি তাৰিখে গম পাম আৰু বহু সমষ্টিত আপুনি কোৱাৰ দৰে হয়তো বিজেপিয়ে ই ভি এম খুলিলে শূন্য হৈ থাকিব পাৰে এই ধৰণৰ যিটো এটা ভোট নাপাব পাৰে আপুনি যিধৰণৰ কথা এটা কৈছে সমষ্টিতো বিজেপিক আপোনাক নহয় কওঁ যে মানকাচাৰ দক্ষিণ শালমৰাৰ হয়তো তাত এনেকুৱা কেইটামান সমষ্টিও ওলাব পাৰে

যে সেইকেইটা পাঁচটা বিৰোধীটো খিলঞ্জীয়া মানুহ আছে এটা নিৰ্দিষ্ট ভোটটো বিৰোধী হাতত আছে আমি এতিয়া হিচাপটোত কৈছোঁ যে সেইখিনিকে লৈ আপোনালোকে আমাক গোটেই খিলঞ্জীয়াই মাৰিছে বুলি কৈছে নে এটা হিচাপ কৰি লৈছে যে আমাক বিজেপিতকৈ বেছিয়ে দিছে সেইটোহে মুহূৰ্তত ভাব লাগিবলগীয়া কথা কিন্তু ভোটটোতো আৰু এতিয়া আপোনালোকৰ থাওৰা জিকিছিল মৰিয়নী জিকিছিল অখিল গগৈ জিকিছিল ভাস্কৰ বৰুৱা ডাঙৰীয়া মোৰ সৈতে আছে ভাস্কৰ বৰুৱা ডাঙৰীয়া জিকিছিল আপোনালোকৰ নাজিৰা জিকিছিল গতিকে এইখিনিতো আছে গগৈ ডাঙৰীয়া একদম সময় নাই ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন এই চৰকাৰখন বিশেষকৈ মই অসমৰ প্ৰেক্ষাপটত কৈছোঁ অসমৰ ৰাইজে হয় সময় নাপাব ৰূপক শৰ্মা ডাঙৰীয়াই কৈছে অসমৰ ৰাইজে কিছু কিছু ক্ষেত্ৰত ক'ৰবাত ক'ৰবাত অসন্তুষ্ট হৈছে এইটো বেলেগ কথা গতিকে হয়তো ভোট শ্বেয়াৰিংটো অলপ কমিব পাৰে চাওক মই ধুবুৰীৰ ক্ষেত্ৰত যিহেতু আলোচনা হৈ আছো মই মাইনৰিটিছোঁ মাইনৰিটি চাওক মই যেতিয়া ধুবুৰীত গৈছিলোঁ আপৰ প্ৰচাৰৰ কাৰণে তাতে মাইনৰিটি মানুহৰ মাজত এটা খুব আছে যে আজমল ডাঙৰীয়াক লৈ যিটো খুব আছিলে যে তাতে এখেতসকলে সদায় এটা লোকেল কেণ্ডিডেট তাতে বিচাৰিছিলে কিন্তু এইবাৰ আজমল ডাঙৰীয়াক এগেনষ্ট এণ্টি ইনকাম্পেঞ্চিভ বহুত আছিলে যাৰ কাৰণে হয়তো ৰকিবুল হুছেইন ডাঙৰীয়া তাতে গৈ এখেতেও বাহিৰৰ মানুহ আছিলে তথাপি গৈ তাতে অলপ ভোট পাইছিলে বিজেপিৰ লগত ভোট দিছে মাইনৰিটি মানুহে পিছত সাতাইশ লাখ ভোট থকা এঘাৰখন সমষ্টি থকা ধুৰি সমষ্টি এতিয়া চাওক এইটো আল্টিমেটলি যদিও

উন্নয়নৰ বাবে ভোট দিছে হয় আৰু কিছু ঘণ্টা পিছতে একজিট প'ল ওলাব তিনিটা দিনৰ পিছত আমি ৰিজাল্ট পাই যাম এটা কথাই কওঁ যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব আৰু অসমত আমি যিধৰণে কৈছোঁ আগৰ পৰাই যে আমি এঘাৰখনতকৈ বেছি চিট পাম সেইটো আমাৰ নিশ্চিত হৈছে আৰু কেন্দ্ৰত এখন সুস্থিৰ চৰকাৰ হৈ পেলাই আমাৰ পুনৰবাৰ

এইবাৰ নিৰ্বাচনত এই ফলাফল কি হয় কাইলৈ পাঁচ বজাৰ পৰা মই এক্সিট প'ল লৈ আহিম আৰু চাৰি তাৰিখে পুৱাৰ পৰা ভোটগণনাৰ ফলাফল লৈ নিউজ এইটিন অসম নৰ্থ ইষ্ট থাকিব অসমৰ সকলো সমষ্টিৰ লগতে দেশৰ সকলো সমষ্টি আমাৰ নেটৱৰ্কৰ সকলো ভাষাৰ চেনেল সকলো ভাষাৰ চেনেল সেই সমষ্টিসমূহৰ পৰা কাউণ্টিং হলৰ পৰা আমি লাইভ দেখুৱাম আমাৰেই সৰ্ববৃহৎ নেটৱৰ্ক গতিকে সকলো তাৰ পৰা আপুনি পোনপটীয়া প্ৰথম খবৰ পাব নিউজ এইটিন অসম নৰ্থ ইষ্টত নিউজ এইটিন নেটৱৰ্কত গতিকে আমাৰ সৈতে সংযুক্ত হৈ থাকিবলৈ নাপাহৰিব ধন্যবাদ জনাইছোঁ সকলোকে আৰু অনুষ্ঠানৰ সামৰিছোঁ